হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ জলফাই আচাৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। ঠাণ্ডাৰ দিনকেইটাত বেছিভাগে আমাৰ জলফাই আচাৰ খাবলৈ ভাল পায় আৰু আমাৰ প্ৰায় সকলোৰে ঘৰত জলফাই আচাৰ বনোৱা হয়। জেনেৰেলি জলফাই আচাৰ বনালে বহুতেই জলফাইখিনি আগতে এবাৰ সিজাই লয়, তাৰপিছত ৰ'দত শুকুৱাইহে আচাৰখিনি বনায় আৰু তেনেদৰে বনালে জলফাইখিনি শুকাই আহোঁতে এদিন বা দুদিন সময় লাগে। কিন্তু আজিৰ আচাৰৰ ৰেচিপিটোত মই জলফাইখিনি পানীত নিসিজোৱাকৈ আৰু ৰ'দত নুশুকুৱাকৈ লগে লগে বনাই দেখুৱাইছোঁ আৰু এইদৰে বনালে জলফাই আচাৰখিনি খুব সহজতে কম সময়ৰ ভিতৰতে বনাব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ এই আচাৰ ৰেচিপিটো নিশ্চয় ভাল পাব। জলফাই আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। আচাৰ বনাবলৈ প্ৰথমতে মই আধা কেজি জলফাই লৈছোঁ। জলফাইখিনি মই প্ৰথমতে ভালদৰে ধুই শুকান কাপোৰৰ এখনেৰে পানীখিনি মচি লৈছিলোঁ। তাৰপিছত ভালদৰে পানীখিনি শুকুৱাবলৈ জলফাইখিনি কিছু সময় থৈ দিছিলোঁ। আচাৰ বনাবলৈ লোৱা জলফাইখিনিত পানী যাতে একেবাৰে নাথাকে সেইটো চাই ল'ব। আৰু 6-7টা কেঁচা জলকীয়া লৈছোঁ। জলকীয়াকেইটা ঠাৰিৰে সৈতে ধুই আগতে পানীখিনি শুকুৱাই লৈছোঁ আৰু শুকুৱাৰ পিছতহে ঠাৰিখিনি এৰুৱাই লৈছোঁ। ঠাৰিৰে সৈতে ধুলে জলকীয়াখিনিৰ ভিতৰত পানী নোসোমোৱাকৈ থাকে। মই ইয়াতে জলকীয়াৰ পৰিমাণ বেছিকৈ লোৱা নাই। আপোনালোকে জ্বলা বেছিকৈ খাবলৈ ভাল পালে জলকীয়াৰ পৰিমাণ বেছিকৈ দিব পাৰে। এতিয়া মই জলফাইখিনি টুকুৰা টুকুৰি কৰি কাটি ল'ম। জলফাইখিনি 4 মানকৈ কাটি লৈছোঁ আৰু লগতে গুটিখিনিও মই আচাৰ দিবলৈ ব্যৱহাৰ কৰিম। গোটেইখিনি জলফাই মই এনেকৈ কাটি ল'ম। মই গোটেইখিনি জলফাই কাটি ল'লোঁ আৰু লগতে জলকীয়াকেইটাও দুটুকুৰাকৈ কাটি লৈছোঁ। এতিয়া আচাৰখিনি বনাবলৈ আৰম্ভ কৰিম। এখন পেন গেছত বহুৱাই দিছোঁ। ইয়াতে আচাৰত দিবলৈ আগতে মছলাখিনি শুকানে ভাজি ল'ম। চব গুটি 2 চামুচ দিছোঁ। 2 চামুচ ধনিয়া গুটি দিলোঁ। সৰিয়হ গুটি 2 চামুচ দিলোঁ। মেথি গুটি 1 চামুচ দিছোঁ আৰু লগতে গোটা জিৰা 1 চামুচ দি ল'লোঁ। গেছৰ ফ্লেমটো কমাই লৈছোঁ। এতিয়া গেছৰ কম জুইত গোটা মছলাখিনি 1-2 মিনিটমান সেমেকা ভাৱটো নোহোৱা হোৱালৈ ভাজি ল'ম। মছলাখিনি খুব বেছি ৰঙচুৱা হোৱালৈ ভাজি থাকিব নালাগে, মাত্ৰ সেমেকা ভাৱটো নোহোৱা হোৱালৈ লৰাই আছোঁ। ইয়াতে আপোনালোকে মছলাৰ পৰিমাণ নিজে ভাল পোৱা ধৰণেৰে কম বেছি কৰিব পাৰে আৰু গোটা মছলাৰ যি মছলা ভাল পায় আপোনালোকে সেয়া মছলা দিয়ে আচাৰখিনি বনাব পাৰে। মছলাখিনিৰ সেমেকা ভাৱটো নোহোৱা হৈ আহিছে। গেছটো অফ কৰি দিছোঁ। এই মছলাখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি ল'ম। মছলাখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত মই গুড়ি কৰি ল'লোঁ। আচাৰত দিম বাবে মছলাখিনি মই খুব বেছি মিহিকৈ গুড়ি কৰি লোৱা নাই। মছলাখিনি এনেকুৱা অলপ মিহি হ'লে হৈ যাব। এই মছলাখিনি পিছত ব্যৱহাৰ কৰিম। এইফালে কেৰাহী এটাত 200 গ্ৰাম মিঠাতেল দি ল'লোঁ। এই তেলখিনি অলপ গৰম কৰি ল'ম। তেলখিনি অলপ গৰম হৈ আহিছে। এই তেলখিনি কিন্তু খুব বেছি গৰম কৰিব নালাগে। তেলখিনি কিন্তু বেছি গৰম হৈ গ'লে আচাৰত দিয়া মছলাখিনি তেলত দিয়াৰ লগে লগে পুৰি যাব পাৰে। এতিয়া গেছৰ ফ্লেমটো অলপ কমাই লৈছোঁ। প্ৰথমতে তেলখিনিত এচিকুট হিং দি ল'লোঁ। আধা চামুচ কালজিৰা দি দিছোঁ। মিহিকৈ কাটি লোৱা 2 চামুচ নহৰু দিলোঁ আৰু লগতে 1 চামুচ মিহিকৈ কাটি লোৱা আদাও দি ল'লোঁ। ইয়াতে আপোনালোকে আচাৰখিনিত নহৰু আৰু আদা দিব নিবিচাৰিলে নিদিয়াকৈ আচাৰখিনি বনাব পাৰে। মছলাখিনি অকণমান লৰাই ভাজি লৈছোঁ। আদা নহৰুখিনি খুব বেছিকৈ ভাজিব নালাগে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। এতিয়া আগতে কাটি থোৱা জলফাইখিনি দি ল'লোঁ। জলফাইখিনি মছলাখিনিৰ লগত এবাৰ লৰাই মিক্স কৰি দিছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। 2 মিনিটমান পিছত 1.5 চামুচ হালধি দি ল'লোঁ। লগতে 2 চামুচ জলকীয়া গুড়ি দিছোঁ। হালধি আৰু জলকীয়া গুড়িখিনি এবাৰ লৰাই মিক্স কৰি ল'লোঁ। ইয়াতে আপোনালোকে জ্বলা বেছি ভাল পালে জলকীয়াৰ গুড়িৰ পৰিমাণ বেছিকৈ দিবও পাৰে। নিমখ ডাঙৰ চামুচেৰে 1 চামুচ দি ল'লোঁ আৰু লগতে সৰু চামুচেৰে 1 চামুচ ক'লা নিমখ দিছোঁ। আপোনালোকৰ ক'লা নিমখ নাথাকিলে নিদিলেও হ'ব। লগতে চেনি সৰু চামুচেৰে 2 চামুচ দিলোঁ। নিমখ আৰু চেনিখিনি দি গোটেইখিনি আকৌ এবাৰ মিলাই দিছোঁ। জলফাই খুব টেঙা হয়, সেইবাবে মই অকণমান চেনি দি লৈছোঁ। তেতিয়া আচাৰখিনিৰ সোৱাদটো অলপ বেছি ভাল লগা হয়। এইখিনি চেনি দিয়াৰ বাবে আচাৰখিনি কিন্তু মিঠা একেবাৰেই নহয়। কিন্তু আপোনালোকে আচাৰখিনিত চেনি নিদিয়াকৈও বনাব পাৰে। আৰু ডাঙৰ চামুচেৰে 2 চামুচ ভিনেগাৰ জলফাইখিনিত দি ল'লোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই দিছোঁ। এতিয়া কেৰাহীৰ ঢাকনিখন লগাই জলফাইখিনি 5-6 মিনিটমান সময় গেছৰ কম জুইত সিজি থাকিব দিম। মাজতে ঢাকনিখন আঁতৰাই জলফাইখিনি এবাৰ লৰাই দিবও পাৰে। 6 মিনিটমান পিছত কেৰাহীৰ ঢাকনিখন আঁতৰাই লৈছোঁ। জলফাইখিনি সিজিছেনে নাই এবাৰ চাই লওঁ। জলফাইখিনি ধুনীয়া কোমল হৈ পৰিছে। মই 2-2 জলফাই চামুচেৰে কাটি চাই লৈছোঁ। চাওক জলফাইখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া জলফাইখিনি আৰু 6 মিনিটমান সময় গেছৰ ল' ফ্লেমত উতলিব দিম।
মাজে মাজে হেতাৰে অলপ লৰাই আছোঁ, নহ'লে মছলাখিনি কেৰাহীতলিত লাগি ধৰিব পাৰে। 6-7 মিনিটমান সময় হৈ গৈছে। আচাৰখিনিত আগতে কাটি থোৱা কেঁচা জলকীয়াকেইটা দি ল'লোঁ আৰু এইখিনি আগতে গুড়ি কৰি থোৱা গোটা মছলাৰ গুড়িখিনিও দি ল'লোঁ। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ম। আচাৰখিনি এইদৰে আৰু 3 মিনিটমান সময় হেতাৰে লৰাই লৰাই মিক্স কৰি আছোঁ। প্ৰায় 3 মিনিটমান সময় হৈ গৈছে। জলফাই আচাৰখিনি বনোৱা হৈ গৈছে। ইয়াতে জলফাই আচাৰখিনি বনাওঁতে মোৰ প্ৰায় 16-17 মিনিটমান সময় লাগিছে। গেছটো অফ কৰি দিছোঁ। এতিয়া আচাৰখিনি একেবাৰে ভালদৰে ঠাণ্ডা হোৱাৰ পিছতহে বটলত ভৰাই ল'ম। আচাৰখিনি ভালদৰে ঠাণ্ডা হৈ পৰিছে। গ্লাছৰ বটল এটাত আচাৰখিনি ভৰাই ল'ম। এই গ্লাছৰ বটলটো মই আগতে ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ। এতিয়া আচাৰখিনি অলপ অলপকৈ বটলটোত ভৰাই ল'ম। আচাৰ থ'বলৈ ব্যৱহাৰ কৰা বটলটোত পানী যাতে একেবাৰে নাথাকে সেইটো চাই ল'ব। এই আচাৰখিনি প্ৰায় বছৰ দিনলৈ ভালে থাকিব। প্ৰথমতে কেইদিনমান মাজে মাজে শুকান চামুচ এখনেৰে আচাৰৰ তেল মছলাখিনি জলফাইখিনিৰ লগত মিক্স কৰি লৰাই থাকিব লাগে। তেতিয়া গোটেইখিনি জলফাইতে তেল মছলাখিনি ভালদৰে লাগি ধৰিব। নহ'লে মছলাখিনি বটলৰ তলিত থাকি যাব আৰু গোটেইখিনি জলফাইত মছলাখিনি লাগি নধৰিব। মাজে মাজে আচাৰখিনি ৰ'দত দি থাকিব লাগে। ৰ'দত দি থাকিলে আচাৰখিনি আৰু কোমল হৈ আহিব। প্ৰায় 10 দিনমানৰ ভিতৰত আচাৰখিনি খাব পৰা হৈ যায় আৰু দিন যোৱাৰ লগে লগে আচাৰখিনি আৰু বেছি সোৱাদ লগা হৈ পৰিব। তেনেহ'লে আপোনালোকে জলফাই আচাৰ এইদৰে সহজতে বনাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।